নমস্কাৰ দৈনিক টাইমৰ ষ্টুডিঅ'ৰ মজিয়াত মই মুৰেখে লৈ আহিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। গুৰুজনাৰ জন্মস্থান বটদ্ৰুৱা থানত AICCৰ সাধাৰণ সম্পাদক তথা অসমৰ তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিং জাতীয় সাজ পৰিধান কৰি গুৰুজনাৰ জন্মস্থানত উপস্থিত হৈ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আশু আৰোগ্য কামনাৰে শৰাই নৈবেদ্য আগবঢ়াই সেৱা লয়। AICCৰ সাধাৰণ সম্পাদক তথা অসমৰ তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিঙক বটদ্ৰুৱা থান দৰ্শনৰ সময়ত সংগ দিয়ে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা, বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়া, প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন, প্ৰাক্তন মন্ত্ৰী গৌতম বৰাকে ধৰি বহুকেইজন নেতাকৰ্মী উপস্থিত থাকে। উল্লেখ্য যে AICCৰ সাধাৰণ সম্পাদকগৰাকী থানত উপস্থিত হোৱাৰ প্ৰাকমুহূৰ্তত বটদ্ৰুৱা থানৰ নৰুৱা সত্ৰ আৰু হলগুৰি সত্ৰৰ দুই সত্ৰাধিকাৰ বাসগৃহত গৈ মত বিনিময় কৰে। जैसे कोई मीडिया के लिए कोई बाइट कोई देने की ऐसे है नहीं। आज तो हम ये पवित्र स्थान सुखदेव जी महाराज के यहाँ आज हम सब हाजिर हुए हैं और हमने आज प्रार्थना करी है कि हमारे पूर्व मुख्यमंत्री तरुण गोगोई जी जल्दी स्वस्थ हों, जल्दी उनका अस्पताल से वापस आएं और ये जो स्थान है इसके आशीर्वाद से अमन चैन और शांति पूरे प्रदेश के अंदर रहे, यही हमारी प्रार्थना है। ठीक है सर। ठीक है। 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 ठीक है।